বিছমিল্লাহিৰ ৰহমান ৰহিম নবী কৰিম চল্লা আলহী আছাল্লামে ইচ্ছাটো কৰিছে যিজন ব্যক্তিয়ে কোনো মুছলমানৰ ভুল ক্ৰুটি মাফ কৰি দিয়ে পাল কিয়ামতৰ দিনাখন আল্লাহ ৰবুল্ল আজে তেওঁৰ সকলো ভুল ক্ৰুটি মাফ কৰি দিব আমি এই হাদীচটোৰ দ্বাৰা এইটো গম পালোঁ যে আমাৰ কোনোবা মুছলমান ভাই যদি উজানিতে ভুল কৰে আমি প্ৰত্যেকেই মাফ কৰি দিয়াটো জৰুৰী কালকেমাটৰ দিনাখন মই যদি কাৰোবাক মাফ কৰি দিওঁ কালকেমাতুৰ দিনাখন আল্লাহ ৰবুল ইজতে মোৰ ভুলবোৰ মাফ কৰি দিব কিয়নো আমাৰ নবী হজৰত মহম্মদ মুস্তফা ছ'ল্লিচ্লামে যেতিয়া টাইপ চহৰত দিনৰ দাৱাত দিবলৈ গৈছিল তেতিয়াই সেই টাইপ চহাৰবাহীয়ে আমাৰ নবীক কিমান কষ্ট দিছিল কিমান যন্ত্ৰণা খাব লগা হৈছিল তাৰপিছতো এজন নবী মুহ্মাদ ৰছুল্ল চলিচ্লামে সেই টাইপ চহাৰবাহীক মাফ কৰি দিছিল সেইকাৰণে আমিও প্ৰত্যেকে যাতে কোনোবা মুছলমান ভাই কিবা ভুল কৰিছে আমি লগে লগে মাফ কৰি দিম